মাটি কঠাল বা আনারসৰ বাবে বিখ্যাত অসমৰ এখন গাঁও। দীর্ঘদিনে আনারসৰ খেতি কৰিয়েই জীৱন নিৰ্বাহ কৰি আহিছে গাঁওবাসীয়ে। কেৱল অসমেই নহয়, দিল্লী ডুবাইলৈ ৰপ্তানি হয় এই গাঁওখনৰ সুস্বাদু আনারস। গোৱালপাৰা জিলাৰ নলংগা পাহাৰ নামৰ এই গাঁওখনৰ 72টা গাৰু সম্প্ৰদায়ৰ পৰিয়াল জড়িত আনারসৰ খেতিৰে। আনারসৰ খেতি কৰি আমি যাৰ যিখিনি বিক্ৰী কৰি টকা পাওঁ সেইখিনি আমি পূৰা চলোঁ, আৰু আমাৰ ল'ৰা ছোৱালী লিখা পঢ়াৰ কাৰণে স্কুলত পঠোৱাৰ কাৰণে সেইখিনি খৰচ আমি মোটামুটি চলে আৰু। এনেকৈ 10 বিঘাত মুঠতে 70-80 হাজাৰ মানে আহে। নলঙা আনারস যিখিনি যিহেতু আনারস এনেকুৱা হোৱাত যে কাৰণ এইখিনি মাটি গুণাগুণে বেলেগ, কাৰণ বেলেগ লগত বেলেগ চাওক ইফালে বিভিন্ন গাঁৱত যিটো আনারস আছে এওঁলোকৰ আমাৰ নলঙা পাহাৰৰ লগত নিমিলে। নলঙাৰ পাহাৰৰ আনারসতকৈ মানে বেলেগ আৰু এনে টেষ্টি নাই। ইয়াৰ আনারসটো বৰ ধুনীয়া আনারস, সোৱাদ আছে, মিঠা বহুত। ইয়াৰ আনারসটোৰ নাম আছে নলঙা পাহাৰ। কোনো ধৰণৰ ৰাসায়নিক সাৰ, কীটনাশক, ঔষধ প্ৰয়োগ নকৰাকৈ সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে প্ৰয়োগ কৰা হয় এই আনারসৰ খেতি। অতি মিঠা সুস্বাদু এই আনারসৰ আছে বজাৰত বিশেষ দখল। কিন্তু বাট পথৰ দুৰৱস্থা, খাদ্য প্ৰস্তুতকৰণ ব্যৱস্থাৰ অভাৱ আদিয়ে মাধ্যমৰ সোধাইছে কৃষকসকলক। যোৱা বছৰ আমি দিল্লীলৈ পঠাইছিলোঁ আৰু দিল্লীৰ পৰা তেওঁলোকে ডুবাইলৈ পঠাইছিলে, আৰু এতিয়া এইবেলি কিন্তু আমি লোকেলি আমি কি কৰি আছোঁ, কাৰণ আমি যিটো আনারসৰ যিটো ৰেট আমি দিল্লীৰ কথা পাতিছিলোঁ একেবাৰে ৰেটটো কম দি আছে, যাৰ কাৰণে কি আমি এতিয়া দিল্লীত পঠাব পৰা যিটো কিটো হোৱা নাই আৰু কি। এতিয়া লোকেলি আমি বঙাইগাঁও ডিষ্ট্ৰিক্টত দি আছোঁ, গুৱাহাটীত দি আছোঁ, বৰপেটা ৰোডতো দি আছোঁ, আৰু কিছু পৰিমাণে শিলিগুৰিও যাই আছে আৰু কি। বজাৰৰ ইটো আনারসৰ দাম আপোনাৰ 60-80 টকা, আৰু ভালবিলাকতো মানে কি 100 টকাও তেওঁলোকে বিক্ৰী কৰিছে। আৰু ইয়াত উপযুক্ত মানে আমাৰ ফুড প্ৰচেছিং নাথাকাৰ কাৰণে আচলতে এই সমস্যাটো আমাৰ দেখা দিছে। গোৱালপাৰাৰ নলংগা পাহাৰ গাঁওখনৰ অধিকাংশ পৰিয়ালৰে প্ৰধান জীৱিকা এই আনারসৰ খেতি। গাঁওখনৰ যুৱক যুৱতী, পুৰুষ মহিলা সকলোৱে এনেদৰে দমে দমে আনারস কঢ়িয়াই অনাৰ দৃশ্যও প্ৰায়ে দেখিবলৈ পোৱা যায়। কিন্তু পৰ্যাপ্ত সা সুবিধাৰ অভাৱত এতিয়া সমস্যাত পৰিছে গাঁওখনৰ লোকসকল। গোৱালপাৰাৰ পৰা হিমাক্ষী বৰ্মনৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।